আসলতে মোর মানে হেৰি আৰু খং উঠি আছিল আপুনি আপোনাৰ বিয়াত নামাতিলে গতিকে খানা এটা পাতি তাই কেইদিন মাতক আৰু তাই এতিয়া মনটো শান্তি পাব খানা পাতিবলৈ মোৰ মেটজনী নাই ৰব কাম কৰা মানুহ নাই মই নিজে আমি উঠি আহি মাহঁতৰ ঘৰত আছোহি মোৰ শ্বুটিং আছে কাৰণে তাৰমানে কাম কৰা মানুহজনী গুচি গ'ল মই অকলেতো নোৱাৰিম সম্ভৱ নহয় এই এজনীহে তাই বেছি নাখায় কিন্তু খানাবিলাক কমকে খায় অকণমান যদি পাৰে আৰু আপোনালোকে পাতক আমাক মাতক খাবলৈ নমস্কাৰ পুনৰবাৰ সকলোকে ময়ূৰ মিক্স আছামিছৰ মজিয়ালৈ স্বাগতম জনাইছোঁ আশা কৰোঁ সকলো ভালে কুশলে আছে ময়ো ভালে আছোঁ মোৰ সৈতে হৰ্ষিতা ভট্টাচাৰ্য বহিয়ে আছে আৰু আমাৰ প্ৰথম খণ্ড চালে আৰু এইটো দ্বিতীয় খণ্ড প্ৰেংক কল আৰু প্ৰেংক কল কৰি পাইছিলা নে পোৱা নাই আজিলৈকে মই কৰি পোৱা নাই কিন্তু আপোনাৰ ভিডিঅ' চাওঁ ভাল লাগে প্ৰেংক কল চাইছিলা কেনেকুৱা লাগে ভাল লাগে ভাল লাগে কিমান ভাল লাগে বহুত গতিকে আজি তুমি প্ৰেংক কল কৰিবলৈ গৈ আছা কেনেকুৱা লাগিছে ভাল লাগিছে ভাল লাগি আছে চিনাকিটো বহুত আছে তোমাৰ যিহেতু মৰম লগা ছোৱালী ভাল প্ৰতিভাৱান শিশু শিল্পী কাক কৰিবা কাক কৰিলে মানে বেছি জমিব আৰু চিনাকিটো বহুত আছে কিন্তু কাক কৰিলে বেছি জমিব আৰু বৰষাবাদ ঠিক আছে পাৰি বাৰু ট্ৰাই কৰি চাওঁ ন ঠিক আছে মোৰ ইয়াত নম্বৰটো আছে বাৰু কিন্তু গম নাপাব লাগে বাৰু চাই লওঁ তাহিনী কি ক'বা বৰষাবাদ ফোন কৰি কি ক'বা এতিয়া বিয়াত নামাতিলে ন কবা বিয়াক কিয় নামাতিলে খং উঠি আছে এতিয়া খানা এটা বাতি পানি মাতক আৰু এতিয়া বিয়াটো গুচিয়ে গ'ল তুমি যদি বেছি নোৱাৰা মোকো ট্ৰেঞ্চফাৰ কৰি দিবা মই কণ কৰিম দেউতা বুলি কৈ পিনে দেই ঠিক আছে লগাই দিছোঁ বাৰু যদি ৰিচিভ নকৰে আমি বেলেগ কৰিব লাগিব বৰষা বা কৰি চাওঁ যদি বৰষা বা ব্যস্ত নাই নিশ্চয় ৰিচিভ কৰিব লাউড স্পীকাৰ দিলোঁ তুমি চামৰিৰ পৰা কবলৈ যাবা নামটো হেল্ল' হেল্ল' হয় নমস্কাৰ বাইদেউ নমস্কাৰ মই শ্ৰুতিয়ে কৈছিলোঁ চানমাৰীৰ পৰা আচলতে মোৰ মানে হেৰি আৰু খং উঠি আছিল আপুনি আপোনাৰ বিয়াত নামাতিলে বাৰু ভিনদেউ কেনে আছে মই ক্লাছ বৰ্তমান ছিক্সত পঢ়ি আছোঁ এজনী ফ্ৰেণ্ড এজনীয়ে দিছিলে মোক তাই ক'বাৰ পৰা বিচাৰি সেইটো নাজানো আৰু হয় হয় আছে আছে মোৰ দেউতাই কথা পাতিব আপোনাৰ লগত বাইদেউ হয় নমস্কাৰ দেই নমস্কাৰ এই শ্ৰুতিয়ে বহুত ভাল পায় আপোনাকে বিয়াটো নামাতিলে বোলে কৈ থাকে নম্বৰটো আনিলে যোৱাকালি তাকে আপুনি গুৱাহাটীত আছে ন গুৱাহাটী আহিছোহে আমি কালি ৰাতি আহি পাইছো ওকে তাই মানে খং উঠি আছে বৰষা বাই কিয় বিয়াক নামাতিলে মানে আপোনাৰ ড্ৰয়িং কৰি পিনে তাই পঢ়া টেবুলত আপোনাৰ ফটো লৈছিলো তাই নিজে ড্ৰয়িং কৰিছে ইমান ভাল নাকে বাৰু তথাপিতো যিখিনি আঁকে খুব ভাল লাগিছে গতিকে খানা এটা পাতি তাই কেইদিন মাতক আৰু তাই এতিয়া মনটো শান্তি পাব খানা পাতিবলৈ মোৰ মেটজনী নাই ৰব কাম কৰা মানুহ নাই মই নিজে আমি উঠি আহি মাহঁতৰ ঘৰত আছোহি মোৰ শ্বুটিং আছে কাৰণে তাৰমানে কাম কৰা মানুহজনী গুচি গ'ল মই অকলেতো নোৱাৰিম সম্ভৱ নহয় এই এজনীহে তাই বেছি নাখায় কিন্তু খানাবিলাক কমকে খায় অকণমান যদি পাৰে আৰু আপোনালোকে পাতক আমাক মাতক খাবলৈ একেটাই কথা হ'ব এতিয়া তাই এতিয়া নাখায় নহয় তেনেকৈ আপোনাৰ হাতে দেখাব বিচাৰি আছে তাই বহুত মানে বিয়া যোৱাৰ দিনাৰ পৰা খং যায় যে আজি কমিছে কিবাকে সেইকাৰণে আজি ফোনটো লগাইছে
জুলাইত আহিব মোৰ জুলাই এক তাৰিখে মানে চিনেমা এখন ৰিলিজ এইকেইদিন মই নাথাকিম আৰু এইকেইদিন সেই কিবা চিনেমাখনৰ প্ৰমোশনত পাঠশালা নগাঁও জাগীৰোড তেজপুৰ গোলাঘাট শিৱসাগৰ এনেকে ঘূৰি ফুৰিম হয় হয় এক তাৰিখৰ পিছতহে থাকিম তেতিয়া ফোন কৰিব এনে খানাটো কিন্তু ভালকে পাতিব মাছ মাংস চব থকাকে কণী চনি গোটেইখিনি আগে লাগে ভাল লাগিব বহুত খং উঠিছিল আজিহে খংটো কমিছে জানেনে মোৰ বিৰাট মন আছিল আপোনাৰ বিয়াত যাব ভালো লাগিছে মানে বেছি চক ধোৱা নাই আৰু প্ৰেংক বুলি গমেই পাইছে বৰষাবাই যেতিয়া মই কলো খানা চানা পাতক কণী মাংস চব দিয়ক বুলি কওঁতে গম পাই গৈছে এটা কৈ দিওঁ তুমি কৈ দিবা যে মই হাৰকি থাকিব বুলি ক'বা বা ব্যস্ত হৈ গ'ল এতিয়া ক'ব লগাইছো আপুনি ডাইল কৰা নম্বৰটো বৰ্তমান ব্যস্ত হৈ আছে গতিকে এইটো ফোনৰ পৰা এটা বিজি পাই আছো এতিয়া মোৰ পৰা কৰি চাওঁ নিজৰ ফোনটোৰ পৰা কি হয় অসমবাসীলৈ মোৰ আন্তৰিক শুভেচ্ছা থাকিলে আৰু তেওঁলোকে এটা প্ৰেংক কল কৰিছিলে মৰম লগাকে কৰিছে বাৰু গতিকে প্ৰেংক কলচ বিলাক আচলতে আনজন ব্যক্তি কেনেকুৱা ধৰণৰ পৰিস্থিতিত আছে কি বা তেওঁৰ মানসিক স্থিতি সেইখিনি আচলতে গম পোৱা নাযায়তো প্ৰেংক কলটো কৰোঁতে আৰু পিছত সেইটো এটা যেতিয়া যায়গৈ সমাজৰ মাজলৈ যেতিয়া সেই বাৰ্তাটো প্ৰেৰণ হয় কেতিয়াবা ধৰা অপ্ৰীতিকৰ কিবা পৰিস্থিতি হলেও ৰাইজে সেইটো ভুল বুজিব গতিকে অলপ প্ৰেংক কলচ বিলাক বস্তুটো অলপ চাই চিতি ভাবি চিন্তি কৰিলে ভাল হয় বাকী মই হৰ্ষিতাই আমাক অসমবাসীক যথেষ্ট গৌৰৱান্বিত কৰিছে আমাৰ হেৰিৰ পৰাই তেওঁৰ লগত এটা মধুৰ সম্পৰ্ক ৰত্নাকৰৰ পৰাই হৰ্ষিতাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলো ধন্যবাদ ঠিক আছে বা অকণ ব্যস্ত আছিলে কিবা এটা কামত আছিলে বুলি ক'লে যি কি নহওক ভাল লাগিলে তোমাক কেনেকুৱা লাগিলে ভাল লাগিলে আৰু যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে যিমান পাৰে শ্বেয়াৰ কৰিব আৰু হৰ্ষিতা শেষত কিবা এটা কৈ দিয়া সকলোৱে আশা কৰোঁ সকলোৱে ভালে থাকক কুশলে থাকক হয় আৰু কিবা এটা গুণগুণাই দিবা নেকি সৰুকে ও মোৰে আইতা ও মোৰে আইতা তুমি কি যে মোহনীয়া তোমাৰ ৰূপালী চুলিৰ ভাজত আছে কিনো মায়া আলহুৱা আমাৰ অকণিহিয়াত কিনো মায়া হানা ও মোৰে আইতা আইতা ঠিক আছে বহুত বেছি ভাল লাগিল আৰু হৰ্ষিতা তুমি এনেকৈ আগুৱাই যোৱা তোমাৰ কৰণীয় কাম বহুত আছে তোমাক সকলোৱে মৰম দিয়ক আশীৰ্বাদক তাৰি কামনা কৰিছোঁ আৰু এইটো খণ্ডৰ পৰা বিদায় লৈছোঁ ধন্যবাদ জয়
প্রেরণা ইয়ারে